আমি আজি আহিছো দোকানলে ঘৰৰ কিছুমান বস্তু আনিবলৈ আছে ওকে সো আমি দুটা আহি আছো বলক বলক জলদি আমি বস্তুখিনি লৈ লওঁগে ওকে সো দোকানৰ অলপ দেৰিতে আছে আমি গৈ আছো গাইজ গৈ আছো আমি সেইখন দোকান আমি পামহি আৰু আমি ওকে সো গৈ থাকোঁ বাকিখিনি দোকানৰ পালে দেখা এতিয়া বলক গাইজ আমি দোকানৰ পৰা আহি গ'লো ইয়াৰ বস্তু লৈ বলক বলক আৰু 20 টকা পইচা ঘূৰিলে ইয়াত চিপছ আছে পিঁয়াজ আছে বিস্কুট আছে কণী আছে আৰু কণীও আছে আৰু আমি উভতি গৈ আছো আমাৰ ঘৰলৈ চবলবোৰক জলদি যাওঁ আৰু আজি চাগে পকোৰা বনাব সেইদিনে বেচনে আনিছোঁ পকোৰা বনালে দেখাম বাৰু দেই গৈ আছো গাইজ আমি ঘৰ আহি পাই গ'লো গেটখন খুলিছো এইটোৱে আমাৰ ঘৰ আৰু এইখন মাৰ ফুলনি বাৰী কেনেকুৱা লাগিছে কমেণ্টত জনাব দেই ইয়াতো আছে বাকীখিনি ভিতৰত দেখাম বাই বাই গাইজ আকৌ আহিলোঁ আমি মায়ে পকোৰা বনাব নৰসিংহ পাত আনিবলৈ আহিলোঁ এইটোতে আমাৰ ছাগলী ইখন বাৰীলৈ আহিলোঁ নৰসিংহ পাত আনিবলৈ চিপচিপকৈ বৰষুণো দি আছে বোলক তেন্তে নৰসিংহ পাত জলদি জলদি ছিঙি আনোগৈ বোলক বোলক সেইজোপা আমাৰ নৰসিংহ পাত ছিঙিম এতিয়া আমি ইয়াত নৰসিংহ পাত লৈ ল'লোঁ এতিয়া মই আপোনালোকক আৰু এটা বস্তু দেখাবলৈ আছোঁ আৰু সেইটো হৈছে জেতুকা গছজোপা চাওক আমাৰ জেতুকা গছজোপা বহুত ধুনীয়া আছে বোলো ক'বা আকৌ আমি ঘৰলৈ যাওঁ নহ'লে মই আকৌ মোৰ পৰা খঙেহে কৰিব আকৌ আকৌ ইমান দেৰি কৰিলি যে তই নৰসিংহ পাত আনিবলৈ গৈছে জলদি জলদি যাওঁ বোলক বৰষুণটো দি আছে নহয় বোলক বোলক জলদি জলদি যাওঁ এই দূৰছে বৰষুণটো দিছে জলদি জলদি যাব লাগে ঘৰৰ ভিতৰলৈ নহ'লে আকৌ জ্বৰহে উঠিব আৰুকৈ জলদি জলদি চলি বলক বলক আহি গ'লো ঘৰৰ ভিতৰত ভাইটিয়ে চিপছ কিনিছিলে নহয় এইকেইটা বস্তু পালে এয়া আমাৰ মায়ে পকোৰা বনাই আছে মানে বেটাৰটো তৈয়াৰ কৰিছে আৰু পানী দিছে মই মিক্স কৰি আছোঁ ইয়াত পিঁয়াজ জলকীয়া নৰসিংহ পাত আনিছিলোঁগৈ যে দিয়া আছে আৰু বেকিঙো দিয়া হৈছে খাই মজা লাগিব আমি ভালকৈ পকৰি বনাব নাজানো তেতিয়াহ'লে দেখাইছোঁ আৰু দেই এয়া মায়ে মিক্স কৰি আছে বেটাৰটো এয়া চাওক পকোৰা ফ্ৰাই কৰি থকা হৈছে এয়া চাওক গাইজ বাহিৰত বৰষুণ দিছে এয়াহে সময় আৰু পকোৰা খোৱাৰ য়ামি এয়া চাওক আমাৰ পকোৰা ৰেডি আৰু এইফালে আমাৰ ৰাইচ খাবলৈ বহিলে আৰু এয়া ৰাইচ আৰু এইফালে আমাৰ চাপনি সৰুলৈ চাপনি খাব নালাগে যদিও আমি খাই ভাল পাওঁ যেতিয়া আমি পকোৰা খাবলৈ বহিছোঁ আৰু এয়া পকোৰা খোৱা পাছত লগ পাই আছোঁ ভাইটিক দেখালোঁ আৰু পাছত পাইছোঁ দেই গাইজ একদম পকোৰা চাপনি খাই একদম পেট ভৰি গ'ল আৰু আৰু এটা পোৱালি দেখাবলৈ আছে আমাৰ এপাৰ ল'ৰা টিকুয়া নাম হাই আৰু এখেত মোবাইলত একদম বহিলেহি আৰু ব্যস্ত নহয় অকল মোবাইলতে থাকে আৰু তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু আন এটা ভিডিঅ'টোক পাই আছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব
আৰু ভণ্টিটো বাহিৰলৈ একেবাৰে নাপাইব দেই বাই বাই।